ছ' সেই গাইজ ৱেলকাম বেক টু দানাদাৰ ভিঅ' চৌভন লৈ ল'লে এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিঅ' সভিকল চৌভনী অকল যিসকল ছাত্ৰ ছাত্ৰীয়ে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এ বি কম বি এছ চি কৰি আছে ত' সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে এই ভিডিঅ'টো ম'ষ্ট ইম্পৰ্টেণ্ট কিন্তু আজি গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা এটা লেটেষ্ট নটিফিকেশ্যন আছে যিখন ন'টিছ আছে সেই নটিছত উল্লেখ কৰিছে আপোনালোকৰ যিটো অনলাইন একজাম হ'ব সেই অনলাইন একজামৰ যিটো ফৰ্ম ফিল আপ সেই ফৰ্ম ফিলাপৰ ওপৰত মানে ন'টিছখন আহিছে ত' ভিডিঅ'টো আপোনালোকৰ বাবে মষ্ট ইম্পৰ্টেণ্ট ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আৰু এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগত এটা অনুৰোধ আপোনালোকে যদি এই ভিডিঅ'টো এতিয়ালৈকে লাইক কৰা নাই প্লিজ লাইক কৰিব মিষ্টাৰ চকু ইউটিউব চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব আপোনালোকে নিশ্চয় চাই আছে আমাৰ মিষ্টাৰ চকু ইউটিউব চেনেলৰ ফেমিলি অলম'ষ্ট ছিক্সটিকৈ হ'বৰে হ'ল জাষ্ট অলপ বাকী আছে মানে দহ বাৰ বাৰটামান ছাবস্ক্ৰাইবাৰ বাকী আছে যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব যাতে আমি অতি সোনকালে বা এতিয়াই যাতে আমি ছিক্সটিকৈ হ'ব পাৰোঁ চ' আহক আজি বিহুটো আমি আৰম্ভ কৰোঁ ত' বন্য অকল আপোনালোকে নিশ্চয় চাই আছে যে মই গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো অফিচিয়েল ৱেবছাইট তাতে ভিজিট কৰিছোঁ তো এইখন অফিচিয়েল ৱেবছাইটত তাৰপিছত আপোনালোকে তলফালে স্কুল কৰিব চ' স্কুল কৰাৰ পিছত আপোনালোকে এটা চাই আছে নিশ্চয় ইয়াতে বহুত কেইটামান ন'টিছ ইয়াতে স্কুল ডাউন হৈ আছে মানে ওপৰৰ পিনে গৈ আছে ত' যিয়ে নহওক ইয়াতে আপোনালোকৰ যিটো আজিৰ যিটো ন'টিচ আহিছে ঊনৈছ তাৰিখত সেইটো আপোনালোকক দেখাই আছোঁ ইয়াত চব যে বহুতকেইটা ন'টিছ আহিছে আজিৰ ডেটত বাট এইটো যিটো হ'ল আপোনালোকৰ একজাম ফৰ্ম ফিল আপৰ সেইটো আপোনালোকক দেখাই আছোঁ একজামিনেশ্যন ফৰ্ম ফিল আপ ডেট এক্সটেনশ্যন চ' এইটো মই আপোনালোকক ডাউনলোড কৰি দেখাই আছোঁ আৰু সম্পূৰ্ণ আপোনালোকক বুজাই দি আছোঁ অতি সহজে আপোনালোকে গম পাই যাব চ' বনিয়ে ক'ল আপোনালোকে নিশ্চয় চাইছে মই ন'টিছখন অ'পেন কৰিলোঁ চ' ইয়াতে যি যি কথা উল্লেখ আছে আৰু কোনোসকল ছাত্ৰ ছাত্ৰীৰ বাবে সম্পূৰ্ণ আপোনালোকে ইয়াতে চাই আছে নিশ্চয় ত' যিয়ে নহয় ইয়াতে আপোনালোকক সম্পূৰ্ণ বুজাই দি আছোঁ কি কৈছে কোৱা হৈছে ইয়াতে চ' ইয়াতে দি আছে ইট ইজ ফৰ ইনফৰমেচন অফ অল কনচাৰ্ণ ডেট দ্য লাষ্ট ডেট অফ ফৰ অনলাইন ফিলিং অফ দ্য একজামিনেশ্যন ফৰ্ম ফৰ বি এ বিএচ চি বি কম চেমিষ্টাৰ ছিক্স ৰেগুলাৰ এণ্ড এৰিয়াৰ কেণ্ডিডেট হেজ বিন এক্সটেণ্ডেড টু টুৱেণ্টি ফাৰ্ষ্ট আগষ্ট অফ টুৱেণ্টি টুৱেণ্টি ওৱান থ্ৰী পি এম দেয়াৰ উইল ন' বি ফাৰ্ডাৰ এক্সটেনশ্যন বিয়ণ্ড দিছ ডেট এই যিটো প্ৰথম পেৰিগ্ৰাফ চ' ইয়াতে যি কথা উল্লেখ কৰিছে একদম মনোযোগেৰে শুনিব আপোনালোকে চ' ইয়াতে যিটো কথা উল্লেখ আছে বি এ বি কম বি এছ চি ছিক্স চেমিষ্টাৰৰ যিসকল ছাত্ৰ ছাত্ৰী আছে ৰেগুলাৰ হওক বা এৰিয়াৰ হওক সকলো ছাত্ৰ ছাত্ৰীক ইয়াতে কোৱা হৈছে যে আপোনালোকৰ যিটো একজামৰ ফৰ্ম ফিল আপ আছিলে ত' সেই ফৰ্ম ফিলাপৰ যিটো লাষ্ট ডেট সেই লাষ্ট ডেটটো বঢ়াই দিয়া হৈছে বা আপোনালোকৰ যিটো ডেট সেই ডেটটো এক্সটেণ্ডেড কৰি দিয়া হৈছে ত' ইয়াতে যিটো আপোনালোকৰ লাষ্ট ডেট বৰ্তমান যিটো বঢ়াই দিয়া তাৰিখ সেইটো হ'ল আপোনালোকৰ একৈছ তাৰিখ আঠ মাহ দুহেজাৰ একৈছ অৰ্থাৎ আপোনালোকৰ আগষ্ট মাহৰ একৈছ তাৰিখলৈকে আপোনালোকে এইটো হেৰি কৰিব পাৰিব ফৰ্ম ফিল আপ কৰিব পাৰিব আৰু ইয়াতে আপোনালোকৰ টাইমটো দি আছে যে আপোনালোকে কেইটা বজালৈকে এই ফৰ্মখন ফিল আপ কৰিব পাৰিব চ' ইয়াতে চাওক যে ইয়াতে দি আছে থ্ৰী পি এম বুলি ত' আপোনালোকে একৈছ তাৰিখৰ মানে তিনিটা বজালৈকে আপোনালোকে এইটো কাম কৰিব পাৰিব মানে একজামৰ ফৰ্ম ফিলাপটো কৰিব পাৰিব আৰু ইয়াতে কৈছে দেয়াৰ উইল উইল বি ন' ফাৰ্ডাৰ এক্সটেনশ্যন বিয়ণ্ড দিছ ডেট অৰ্থাৎ ইয়াতে কৈছে যে আপোনালোকৰ এইটো ডেটৰ পিছত আৰু বেলেগ বেলেগ আপোনালোকে ডেট নাপায় বা ডেট আৰু টাইম যে পাব সেইটো নহয় তো যিসকল ছাত্ৰ যাতে এতিয়ালৈকে ফৰ্মখন ফিল আপ কৰা নাই চ' সেইসকলে আপোনালোকে এতিয়াই কৰি ল'ব আৰু ইয়াতে তলত আৰু কিছুমান দিয়া আছে সেইসমূহ আপোনালোকক কৈ আছোঁ তো প্ৰথমে ইয়াতে দিয়া আছে ফৰ বেষ্ট টু থাউজেণ্ড ছেভেণ্টিন নাইন টু থাউজেণ্ড এইটিন অৰ্থাৎ দুহেজাৰ সোতৰ আৰু ওঠৰ বেটছৰ যিসকল ছাত্ৰ ছাত্ৰী আছে সেইসকলৰ যি ছিক্স ছেমিষ্টাৰৰ একজামৰ ফৰ্ম ফিল আপ সেইটো আপোনালোকৰ জিঅ' প'ৰ্টেলত কৰিব লাগিব আৰু সেইটো মই অলৰেডি ভিডিঅ' বনাইছোঁ কেনেকৈ ফিল আপ কৰিব লাগে চ' যিয়ে নহওক ত' তাৰপিছত আহিলে ফৰ্ট টু থাউজেণ্ড ফিফটিন নাইন টু থাউজেণ্ড ছিক্সটিন বেটছ অৰ্থাৎ আপোনালোকৰ দুহেজাৰ পোন্ধৰ দুহেজাৰ ষোল্ল বেচৰ যিসকল ছাত্ৰ ছাত্ৰী আছে ত' সেইসকল ছাত্ৰজাতীয়ে যিটো একজামৰ বাবে ফৰ্ম ফিলাপ ছিক্স ছেমিষ্টাৰৰ সেইটো এটা দিয়া আছে এক্সামৰ যিটো ফৰ্ম ফিলাপৰ লিংক তলত ইফালে ৰঙা আখৰি যিটো দিয়া আছে এইটো হ'ল লিংক অৰ্থাৎ আপোনালোকৰ যিসকল ছাত্ৰ যাতে দুহেজাৰ পোন্ধৰ দুহেজাৰ ষোল্ল বেচৰ ছিক্স চেমিষ্টাৰৰ অনলাইন একজাম দিব তো সেইখন ছাত্ৰজাতীয়ে যিটো ফৰ্ম ফিলাপ সেই ফৰ্ম ফিলাপখন ইয়াতে গুগল ফৰ্মত আপোনালোকে ফিল আপ কৰিব লাগিব ত' এইটো বিষয় লৈ মই অলৰেডি ভিডিঅ' বনাইছোঁ চাই ল'ব কেনেকৈ গুগল ফৰ্মত ফিল আাপ কৰিব লাগে মে বি এইটো ছিক্স চেমাৰ হয়তো কৰা নাই বাট চেইম প্ৰচেছ ত' যিয়ে নহওক তথাপি ইফালে দি আছে আফটাৰ ফিলিং দ্য গুগল ফৰ্ম ষ্টুডেণ্ট হেভ টু পে' দিয়াৰ একজামিশ্যন ফি ইন দিয়াৰ ৰিছপেক্টিভ কলেজ ফৰ ডিটেইলছ ষ্টুডেণ্ট কেন গ' থ্ৰু দ্য গুৱাহাটী ইউনিভাৰ্চিটি নটিফিকেশ্যন ডেট টেনথ অফ আগষ্ট টুৱেণ্টি টুৱেণ্টি ওৱান ইন দ গুৱাহাটী ইউনিভাৰ্চিটি ৱেবছাইট ডাব্লিউ ডাব্লিউ ডব্লিউ ডট গুৱাহাটী ডট এ চি ডট ইন ন'টিফিকেশ্যন ফৰ দ্য কলেজ দ্য লাষ্ট ডেট ফৰ এপ্ৰুভেল অফ অল চাৰ্জ কেণ্ডিডেট বাই দ্য কলেজ উইল বি টুৱেণ্টি থাৰ্ড অফ আগষ্ট টুৱেণ্টি টুৱেণ্টি ওৱান ত' মেনেকুল এইখিনিত যিটো কথা উল্লেখ আছে সেইটো আপোনালোকে অলপ ভালদৰে শুনিব ত' আপোনালোকৰ যিসকল ছাত্ৰ ছাত্ৰী দুহেজাৰ প সোতৰ দুহেজাৰ ওঠৰ বেচৰ ত' সেইসকল ছাত্ৰজাতীৰ যিটো অনলাইন একজাম ফিল ফৰ্ম ফিলাপৰ যিটো ফি বা পে'মেণ্ট সেইটো আপোনালোকৰ অনলাইনে কৰিব পাৰিব বাট যিসকল ছাত্ৰ যাতে দুহেজাৰ পোন্ধৰ দুহেজাৰ ষোল্ল বেচৰ ত' সেইসকল ছাত্ৰ যাতে যিটো গুগল ফৰ্মত এক্সামৰ ফৰ্ম ফিলাপ কৰিব লাগে ত' সিহঁতৰ যিটো এক্সামৰ ফৰ্ম ফিলাপৰ যিটো ফি বা পে'মেণ্ট সেইটো আপোনালোকৰ কলেজত যাব লাগিব বা কলেজত জমা দিব লাগিব ফিটো তো আপোনালোকে কলেজত গৈ সেই ফিটো আপোনালোকে জমা দিলেই হ'ল আৰু আপোনালোকৰ যিটো এটা ন'টিছ দিয়া আছে যে আপোনালোকৰ ফৰ্ম ফিলাপৰ বাবে কিমান টকা লাগিব বা যিয়ে নহওক এই এক্সাম ফিৰ বিষয়ে এটা ন'টিচ আহিছিলে দহ তাৰিখ আঠ মাহ দুহেজাৰ একৈছ অৰ্থাৎ আগষ্টৰ দহ তাৰিখত এটা ন'টিছ আহিছিলে আৰু ক'ত আহিছিলে সেইটো এটা দি আছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ৱেবছাইট ৱেবছাইটত নটিফিকেশ্যন ফৰ কলেজত দিয়া আছে সেই ন'টিছটো চ' তাতে সম্পূৰ্ণ বস্তুখিনি দিয়া আছে ত' দহ তাৰিখত যিটো ন'টিছ সেইটো চাই ল'ব আৰু তলত দিয়া আছে যে আপোনালোকৰ যিবিলাক কাম আছে সেইসমূহ কাম আপোনালোকৰ এপ্ৰুভ কৰিব মানে কলেজৰ ফালৰ পৰা আপোনালোকে সেইটো বস্তু এপ্ৰুভ লাষ্ট ডেট হ'ল আপোনালোকৰ টুৱেণ্টি থাৰ্ড হওক আগষ্ট টুৱেণ্টি টুৱেণ্টি ওৱান অৰ্থাৎ সেইসমূহ আপোনালোকক গুৱাহাটী ইউনিভাৰ্চিটিটি দি দিব আৰু যিসকলে এতিয়ালৈকে ফৰ্মখন ফিল আপ কৰা নাই ত' প্লিজ আপোনালোকে অতি সোনকালে ল'ব টাইম নাই ছ' এই আছিলে ভিডিঅ'টোত চ' যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব মিষ্টাৰ চকু ইউটিউব চেনেলত নতুন নাইলে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাবি চুবিনি ক'লে আজিলৈকে নাই বাইজ